ওয়েলকাম ফ্রেন্ডস, আপোনালোকে চাই আছে আসাম এগ্ৰো প্ৰজেক্ট ৰংগীয়া। মই কৈ আছোঁ আজিজ বন্ধুসকল, আপোনালোকে যদি মুৰ্গী পালন কৰিছে, হাঁহ পালন কৰিছে, যিকোনো ফাৰ্মিং কৰি আছে, গটাৰী ফাৰ্ম হওক, ছাগলী ফাৰ্ম হওক, গাহৰি ফাৰ্ম হওক, যিকোনো ধৰণৰ ফাৰ্ম কৰিছে, তেতিয়াহ'লে এইকেইটা টিপছ আপোনালোকে মানিব লাগিব। এইকেইটা টিপছ যদি আপোনালোকে মানে নিশ্চয় আপোনালোকে ফাৰ্মিঙত ছাকচেছ হ'ব পাৰিব। ফাৰ্মিঙত ছাকচেছ হোৱাৰ 5টা টিপছ মই আজি আপোনালোকক ক'ম। মোৰ চেনেলত অলৰেডি বহুত ভিডিঅ' বনোৱা গৈছে, এনেকুৱা টিপছ বহুতখিনি ভিডিঅ' বনোৱা গৈছে। আপোনালোকে বহুতে চোৱা নাই, নতুন কিছুমান ছাবস্ক্ৰাইবাৰ আছে, সিহঁতেও চোৱা নাই চাগে, বা কিছুমানে চোৱা নাই, দুটা এটা ভিডিঅ' চাইছে, চেনেলত এটা ভিডিঅ' চাইছে, বাট চেনেলৰ ভিতৰত সোমাই সকলো ভিডিঅ' চোৱা নাই। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি ফাৰ্মিং কৰি আছে, আপোনালোকে এইটো ভিডিঅ' চাওক। আপোনালোকে এইটো ভিডিঅ' চাই পেলাই আপোনালোকে যদি ফাৰ্মিং কৰে, মই গেৰাণ্টি দি ক'ব পাৰোঁ আপোনালোকৰ ফাৰ্মিঙত আপোনালোকে নিশ্চয় ছাকচেছ হ'ব পাৰিব। চ' ফ্ৰেণ্ডছ, চেনেল যদি নতুন আছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ ফাৰ্মিঙৰ ধৰণৰ এইটো যে ভিডিঅ' মোৰ চেনেলত পাব। আৰু বেল আইকনটো ক্লিক কৰিবলৈ পাহৰিব নোৱাৰে, যাতে যিহেতু অল বটনত যেতিয়া ক্লিক কৰিব, নেক্সট মই যেতিয়া ভিডিঅ' দিম আপোনালোকৰ নটিফিকেশ্যন বক্সত ভিডিঅ'টো আপোনালোকে নটিফিকেশ্যন পাব। চ' ফ্ৰেণ্ডছ, ফাৰ্মিং আপোনালোকে যিকোনো ফাৰ্মিং কৰক, যিকোনো ফাৰ্ম, হাঁহ মুৰ্গী হওক, গৰু ছাগলী হওক, গটাৰী হওক, ফিচাৰী হওক, যিকোনো ফাৰ্মে হওক, আপোনালোকৰ 5টা টিপছ কিন্তু আপোনালোকে সকলোৱে মানিব লাগিব। এই 5টা টিপছ কি আপোনালোকে শুনি লওক। 1 নম্বৰ টিপছ হৈছে যে আপোনালোকে সেই ফাৰ্মিং এৰিয়াটোত, মই বহুত বাৰাই কৈছোঁ, সেই ফাৰ্মিং এৰিয়াটোত বায়'চিকিউৰিটি মেইনটেইন কৰিব লাগিব। যিটো বায়'চিকিউৰিটি মেইনটেইন কৰিব লাগিব, এইটো কিন্তু 1% আপোনালোকে মাইনাছ কৰিব নোৱাৰে, মানে বাদ দিব নোৱাৰে, এৰি দিব নোৱাৰে। আপোনালোকে বায়'চিকিউৰিটিটো মেইনটেইন কৰিবই লাগিব 100%। আৰু বায়'চিকিউৰিটি কি বস্তু, ইয়াৰ ভিতৰত যদি ইয়াৰ বিষয়ে যদি বহলাই আলোচনা কৰিব লাগে, নেক্সট আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব যে মই বায়'চিকিউৰিটিৰ ডিটেইলছ বহলাই এখন ভিডিঅ' বনাই দিম, আপোনালোকক নিশ্চয় বুজি পাই যাব। 2 নম্বৰ কথাটো হৈছে যে আপোনালোকে ফাৰ্মিঙত আপোনালোকে অলপ হ'লেও আপোনালোকে জানি ল'ব আগত, অলপ হ'লেও আপোনালোকে বুজি ল'ব আগত। অলপ হ'লেও যদি জানি বুজি লয়, তেতিয়াহ'লে আপোনালোকৰ বস্তুটো অলপ সহজ হ'ব। ইয়াৰ বেমাৰ আজাৰৰ বিষয়ে, ইয়াৰ ভেকচিনৰ বিষয়ে, ইয়াৰ দানা পানীৰ বিষয়ে আপোনালোকে অলপ জানি ল'ব, বুজি ল'ব। ভাল পৰামৰ্শ ফাৰ্মাৰৰ পৰা, ভাল জেগাৰ পৰা, ডক্টৰৰ পৰা আপোনালোকে জানি বুজি লৈ আপোনালোকে ফাৰ্মিংটো ষ্টাৰ্ট কৰিব। 3 নম্বৰ কথা হৈছে যে আপোনালোকে ফাৰ্মিং কৰিলে একদম ফটককৈ আপোনালোকে ইনভেষ্ট নকৰিব। ফটককৈ ধৰক আপোনালোকৰ পইচা আছে বুলি আপোনালোকে 1 লাখ 2 লাখ 5 লাখ টকা ইনভেষ্ট কৰি দিছে, উইদাউট কোনো ট্ৰেইনিং নাই আপোনাৰ, উইদাউট কোনো এক্সপিৰিয়েঞ্চ নাই আপোনাৰ, সেনেকুৱা নকৰিব। আপোনালোকে জাষ্ট লিমিটেড 200ৰ পৰা 500, 200, 300, 500 পোৱালিৰ দ্বাৰা আপোনালোকে ফাৰ্মিংটো আৰম্ভ কৰিব লাগে। মানে হুটকৈ আপোনালোকে একদম ভিডিঅ' দেখাৰ লগে লগে যে দেউতা তাত পইচা আছে, পইচা লওঁ, ফাৰ্মিং কৰোঁ, 2 লাখ 5 লাখ টকা সোমাই দিওঁ, সেনেকুৱা নহয়। মোৰ মতে আপোনালোকে আপোনালোকে কমকৈ আৰম্ভ কৰক। যদি আপোনালোকৰ লছ হয়, তথাপিও আপোনালোকে ইমান লছত নপৰিব। আৰু আপোনালোকে যিহেতু নতুন, আপোনালোকে কমকৈ কৰাটো বেছি বেটাৰ হ'ব। চ' আপোনালোকে কমকৈ আৰম্ভ কৰিব। 4 নম্বৰ কথাটো হৈছে যে আপোনালোকে ফাৰ্মিঙত কিন্তু সোমাই দিব লাগিব। এনেকুৱা নহয় যে পইচা আছে, ফাৰ্মিং আৰম্ভ কৰিলোঁ, দানা পানী দি দিলোঁ, ৰাতিপুৱাতে একদম ৰাতি গিলি কোনো খবৰ নাই, সেনেকুৱা নহয়। কিন্তু ফাৰ্মিংটো একচুৱেলি যিকোনো কামেই কৰক, আপোনালোকে সময় একচুৱেলি দিবই লাগিব। যিহেতু সময় নিদিয়াকৈ কোনো কামে ছাকচেছ নহয়। আপোনালোকে ফাৰ্মিঙত সময় দিব লাগিব, আপোনালোকে চোৱা চিতা কৰিব লাগিব। আপোনালোকে চোৱা চিতা কৰাটো বাধ্যতামূলক। যিহেতু চোৱা চিতা নকৰিলে আপোনাৰ দিনটোৰ কাৰণে যদি আপোনালোকে এৰি থৈ যায়, দিনটো কি হৈছে, কি হোৱা নাই, কি খাইছে, কি খোৱা নাই, সিহঁতেও এটা জীৱ হয়, প্ৰাণী হয়। চ' আপোনালোকে নিজে এই তাতে চাই পেলাই সময় দিব লাগিব, সময় এটা ইনভেষ্ট কৰিব লাগিব। এনেকুৱা নহয় মই পাৰ্ট টাইম কৰি আছোঁ, ৰাতিপুৱা মই দানা পানী যিখিনি লাগে দি পেলাই গুচি গ'লোঁ ক'ৰবাত, বা অফিচত গ'লোঁ, চাকৰিত গ'লোঁ, কিবা গ'লোঁ, সেনেকুৱা নহয়। কিন্তু আপোনালোকে এটা সময় দিব লাগিব। 5 নম্বৰ লাষ্ট কথাটো হৈছে যে আপোনালোকে যদি ফাৰ্মিং কৰিছে, এই ফাৰ্মিঙৰ পৰা আপোনালোকে যাতে বাই চান্স এক্সিডেণ্ট নহয়, মানে একদম আপোনালোকৰ ফাৰ্মটো মানে বন্ধ কৰিব লগা নহয়। ইয়াৰ কাৰণে আপোনালোকে কিন্তু মষ্ট ইম্পৰ্টেণ্ট টপিক, মষ্ট ইম্পৰ্টেণ্ট টিপছ এইটো হৈছে যে আপোনালোকে তাতে নিজে ইনভলভ হ'ব লাগিব। নিজে মানে মাই চেল্ফ, যেনেকুৱা ইউৰ চেল্ফ, আপোনালোকে নিজে ইনভলভ হ'ব লাগিব। যেতিয়া আপোনালোকে নিজে ইনভলভ হ'ব, তেতিয়া ছাকচেছ হ'ব পাৰিব। আপোনালোকে যদি ভাবিছে মোৰ টকা আছে, মই কিবা কৰিছোঁ, মই ফাৰ্মিং কৰিছোঁ, মই ল'ৰা এজন ৰাখি থ'লোঁ, তাৰ দ্বাৰাই কামটো হৈ যাব, সেনেকুৱা নহয়। কিন্তু বন্ধুসকল, আপোনালোকে নিজে ইনভলভ হ'ব লাগিব, নিজে চোৱা চিতা কৰিব লাগিব। আপোনালোকে
নিজে কম হ'লেও আপোনালোকে দিনত 2 টাইম দিব লাগিব যদি ল'ৰাও ৰাখিছে আপোনালোকে কাম কৰা মানুহও ৰাখিছে আপোনালোকে তথাপি কিন্তু আপোনালোকে নিজে টাইম দিব লাগিব এইটো কিন্তু মোষ্ট ইম্পৰ্টেণ্ট কথা যেহেতু আপোনাৰ বস্তু আপুনি যিখিনি গুৰুত্ব দিব আপোনাৰ কাম কৰা মানুহজনে সিমান গুৰুত্ব নিদিব সো ফ্ৰেণ্ডছ এইটো কিন্তু টপিকসটো আপোনালোকে মানিবলৈ চেষ্টা কৰিব আৰু যদি চেনেল নতুন আছে চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব আৰু যদি হাঁহ মুৰ্গীৰ পোৱালি লাগে ইনকিউবেটৰ মেচিন লাগে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব আপোনালোকে পাই যাব বন্ধুসকল